সংবাদ কর্মীসকল, আজি এটা বিশেষ বিষয়ত ৰাইজক আপোনালোকৰ জৰিয়তে কিছু কথা কবৰ কাৰণে এই সংবাদমেলখন আয়োজন কৰা। বিষয়টো হ'ল এপেক্স বেংকৰ কেলেংকাৰী। এপেক্স বেংকত 20 কোটি টকা DBP উপায়েৰে যিটো উলিয়াই লৈছোঁ আপুনি এজন ব্যৱসায়ী ৰাজেশ বাজাজ নামৰ এজন ব্যৱসায়ীয়ে উলিয়াই লৈছোঁ বুলি যি খবৰ ইতিমধ্যে সংবাদ মাধ্যমত প্ৰচাৰ হৈছে, সেই সম্পৰ্কে আমি ৰাইজৰ দলে তদন্ত আৰম্ভ কৰিছিলোঁ। আৰু তদন্ত আৰম্ভ কৰি আমি কিছু দলিল পত্ৰ সংগ্ৰহ কৰিছোঁ। এই সম্পৰ্কে অৱগত কৰিবৰ কাৰণে আজি এই সংবাদমেলখন আয়োজন কৰা হৈছে। আমি সকলোৱে জানো যে এপেক্স বেংকটো অসমৰ মানুহৰ এটা ভুকুৰ গুতুম বেংক। আমি সকলোৱে জানো যে এপেক্স বেংকটো অসমৰ মানুহে নিজৰ বেংক বুলি, অসমীয়া মানুহে নিজৰ বেংক বুলি অনুভৱ কৰে। আৰু এপেক্স বেংকৰ গ্ৰাহকবিলাক মূলতঃ অসমৰ থলুৱা বা খিলঞ্জীয়া মানুহ। এতিয়া সেই থলুৱা খিলঞ্জীয়া মানুহে ধন ৰখা যিটো বেংক এপেক্স বেংক, সেই এপেক্স বেংকটোক ইমান ডাঙৰ এটা কেলেংকাৰী সংঘটিত হৈছে, যি কেলেংকাৰী আচলতে অভূতপূৰ্ব, নজিৰবিহীন, আৰু যি কেলেংকাৰী আচলতে 2015 চনতে এনেকুৱা ধৰণৰ কেলেংকাৰী সংঘটিত কৰিব নোৱাৰিবৰ কাৰণে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ইতিমধ্যে নটিফিকেশ্যন জাৰি কৰি থৈছে। এতিয়া মই আপোনালোকক দেখুৱাব খোজোঁ, প্ৰথমতে মই কৈ ল'ব খোজোঁ যে অধ্যক্ষজন, এপেক্স বেংকৰ যিজন অধ্যক্ষ বিশ্বজিৎ মাফুকন ডাঙৰীয়া, তেখেতে কেইদিনমানৰ আগত ঘোষণা কৰিছে যে এপেক্স বেংকৰ এই কেলেংকাৰীত এই যে গ্ৰাহকৰ ধন কোনো মৰ্গেজ নোহোৱাকৈ DBP পদ্ধতিৰে এনেকৈ যে দি দিলে, সেই দি দিয়া ধন 20 কোটি 30 লাখ টকা, এই যিটো ধন দি দিছে সেই ধন আপোনাৰ দিয়াৰ ক্ষেত্ৰত কেৱল দিছপুৰৰ বেংক মেনেজাৰজনহে জড়িত বুলি উল্লেখ কৰিছে। আৰু কেৱল দিছপুৰৰ বেংক মেনেজাৰজনহে জড়িত বুলি কৈছিলে যে এই গোটেই বিষয়টো আলোচনা কৰি তদন্ত কৰিবৰ কাৰণে, এনকোৱাৰি কৰিবৰ কাৰণে মেনেজিং ডাইৰেক্টৰ MD-ক এই বিষয়টো তদন্ত কৰিবৰ কাৰণে ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে। কিন্তু আশ্চৰ্যজনকভাৱে আজি আমি আপোনালোকক দেখুৱাম, আমাৰ হাতলৈ ইতিমধ্যে দলিল আহি গৈছে যে এই গোটেই লোনটো চেংচন কৰিবৰ কাৰণে আচলতে বেংকটোৰ MD-জনেই লিখিতভাৱে অনুমোদন দিয়াৰ তথ্য আমাৰ হাতত ইতিমধ্যে আহি পৰিছে। অৰ্থাৎ অধ্যক্ষ বিশ্বজিৎ ফুকন ডাঙৰীয়াই যিজন মানুহক তদন্ত কৰিবলৈ দিম বুলি কৈছিলে, এই অভূতপূৰ্ব বেংক কেলেংকাৰী, সেই মানুহজনৰ, এইটো আপোনালোকে চাওক, এইটো নৰ্থ ইষ্ট প্লেণ্টাৰ্ছ প্লেণ্টেশ্যন এণ্ড কমাৰ্চিয়েল প্ৰাইভেট লিমিটেড আৰ বাজাজে ডাইৰেক্টৰ আৰ বাজাজে 3/4/2023 তাৰিখে 3 এপ্ৰিল 2023 চনৰ 3 এপ্ৰিল তাৰিখৰ দিনা যদি মেনেজিং ডাইৰেক্টৰ আসাম কোঅপাৰেটিভ এপেক্স বেংক লিমিটেড হেড অফিচ পানবজাৰ গুৱাহাটীলৈ এখন চিঠি দিছে, বিষয়টো হ'ল DBP ফেচিলিটি ৰিকুৱাৰমেণ্ট, কৈছে যে DBP ফেচিলিটিৰ কিছু বস্তু তেওঁক এটা সুবিধা লাগে, কি সুবিধা লাগে তেওঁ কৈছে যে DBP যিটো ফেচিলিটি, সেই ফেচিলিটিৰ অধীনত তেওঁক 15 কোটি টকাৰ, সেই বেংকটোৰ পৰা 15 কোটি টকা লাগে। নাও ছাৰ, আই উড এগেইন ৰিকুৱেষ্ট ইউ টু এলাউ মি এ ফাৰ্ডাৰ DBP অফ ৰুপিজ 15 কৰোৰ এজ চাম অফ মাই বিলছ আৰ ইন পাইপলাইন এণ্ড ইট মে ৰিকুৱাৰ 2-3 মান্থছ ফৰ
গেটিং দ্য পেমেণ্টছ অলপ অস্পষ্ট হৈ আছে কাৰণে আপোনাক পঢ়োঁতে দিগদাৰ হৈছে। তাৰমানে ইয়াত দুটা কথা লিখা আছে, এখনত ইয়াত লিখিছে ফাৰ্ষ্ট অফ অল আই উড লাইক টু থেংক ইউ ফৰ ইয়'ৰ ছাপৰ্ট ইন দ্য লাষ্ট ফাইনেন্সিয়েল ইয়েৰ এণ্ড আই এম গ্ৰেটফুল ফৰ ইয়'ৰ কাইণ্ড কনচিডাৰেশ্যন অফ এলাউইং মি DVP against few of my sects presented to you. I would also like to inform you that those DVPs got adjusted in 31st 3 2023 as I got my bills pending with some of the departments. অর্থাৎ ইয়াত দুটা কথা চিঠিখনত লিখা আছে। এক নম্বৰ, অকল এই 20 কোটি 30 লাখ টকাই নহয়, ইয়াৰ আগতে ৰাজেশ বাজাজ নামৰ এই যিজন ডাইৰেক্টৰ নৰ্থ ইষ্ট প্লেণ্টেশ্যন এণ্ড কমাৰ্চিয়েল প্ৰাইভেট লিমিটেড, যিজন মানুহ ইয়াৰ আগতে সাৰদা কেলেংকাৰীত অভিযুক্ত হৈছিলে আপোনালোকে সকলোৱে জানে, সেই যিজন মানুহ তেওঁ কি হৈছে, তেওঁ আগতেও DVP কৰি এপেক্স বেংকৰ পৰা টকা লৈছিল। তেখেতে কৈছে যে ইতিমধ্যে মোক যিখিনি DVP কৰি পইচা দিছিলে আপোনালোকে, সেই পইচাখিনি দিয়াৰ কাৰণে ধন্যবাদ, মই ইতিমধ্যে সেই পইচাখিনি মাৰি দিলোঁ, 31/3/2023 ভিতৰতে মই সেইখিনি বিল সেইখিনি গোটেইখিনি পেমেণ্ট ক্লিয়াৰ কৰিলোঁ, এতিয়া নতুনকৈ মোক আকৌ 15 কোটি টকাৰ DVP লাগে, গতিকে সেই DVP খিনি দিয়াৰ ব্যৱস্থা কৰিব লাগে। DVP মানে কি, DVP মানে হ'ল কোনোবা অন্য এটা বেংকৰ পৰা এখন চেক দি দিয়ে আৰু কয় যে এই চেকখন মই আপোনালোকৰ ইয়াত জমা দি থৈছোঁ, মোক আপোনালোকৰ বেংকৰ পৰা এই পইচাখিনি দি দিব লাগে। কিন্তু যেতিয়া দেখা গ'ল যে যিখন চেক জমা দি তেখেতে এই পইচাখিনি লৈছে, সেই চেকখনত ইয়াৰ পৰৱৰ্তী সময়ত আমি দেখিবলৈ পালোঁ যে আসাম কোঅপাৰেটিভ এপেক্স বেংক লিমিটেডে যেতিয়া পইচাটো ঘূৰাই পোৱা নাই, তেতিয়া দিয়া এখন চিঠিত দেখা গ'ল যে তেওঁ যিখন চেক লৈ এনেকৈ DVP উপায়েৰে 20 কোটি 30 লাখ টকা দিছিলে, সেই চেকখনত কেৱল সেই চেকখনৰ সেই একাউণ্টটোত কেৱল 80,920.56 টকাহে জমা আছে। 80,000 টকা একাউণ্টত জমা থকা একাউণ্টৰ চেকেৰে 20 কোটি 30 লাখ টকা এপেক্স বেংকৰ পৰা উলিয়াই দিছে। যেতিয়া এই কেলেংকাৰীটো সংবাদ মাধ্যমত প্ৰচাৰ হ'ল, ক্ৰছ কাৰেণ্ট নামৰ এটা চেনেলে যেতিয়া প্ৰথমতে পাব্লিছ কৰিলে আৰু তাৰপাছত আটাইতকৈ ডাঙৰ হৈ গ'ল যেতিয়া ইণ্ডিয়া টুডে এই ঘটনাটো পাব্লিছ কৰি দিলে, এটা সৰ্বভাৰতীয় চেনেলে যেতিয়া এই ঘটনাটো প্ৰচাৰ কৰি দিলে যে অসমতো নীৰৱ মোদী ওলাইছে, বিজয় মাৰিয়াই ওলাইছে, ভিডিঅ' কন ওলাইছে, যি এনেকৈ বেংক জালিয়াতি কৰি বেংকৰ লোন লৈ তাৰপাছত ঘূৰাই নিদি এনেকৈ পলাই গৈছে। নীৰৱ মোদী বা বিজয় মালিয়াতকৈ ডাঙৰ ঘটনা এইটো। নীৰৱ মোদী বা বিজয় মালিয়াই কি কৰিছিলে, গেৰাণ্টি দি আপোনাৰ লোন লৈছিলে, ঋণ লৈছিলে। এইটো কিন্তু ঋণ নহয়, এইটো চেক এখন দিছে আৰু ডাইৰেক্টলি কেছ পেমেণ্ট লৈ লৈছে। কোনদিনা কিমান পেমেণ্ট লৈছে আৰু কোনখন চেকৰ বিনিময়ত এই পেমেণ্টখিনি লৈছে, এই গোটেই কাহিনীবিলাক আমি আসাম কোঅপাৰেটিভ এপেক্স বেংক লিমিটেডৰ তেওঁলোকৰ এই ব্যৱসায়ীজনৰ লগত হোৱা যিবিলাক কৰেছপণ্ডেঞ্চ তাত আমি দেখিবলৈ পাওঁ। প্ৰথম কথা, তাৰমানে বিশ্বজিৎ ফুকনে যি কথা কৈ আছে অধ্যক্ষই, যে বেংকে এই সম্পৰ্কে নাজানে, কেৱল এজন মেনেজাৰে 20 কোটি 30 লাখ টকা এজন ব্যৱসায়ীক এনেকৈ বেংকৰ পৰা প্ৰবঞ্চনা কৰি দি দিছে। আৰু সেইকাৰণে আমি কোৱা দেখিছিলোঁ বিশ্বজিৎ ফুকনক যে বেংকটোৰ মেনেজাৰ, দিছপুৰ বেংকৰ মেনেজাৰজন আৰু প্ৰবঞ্চক ব্যৱসায়ীজনৰ ওপৰত, এইবুলি তেওঁ বিশ্বজিৎ ফুকনে কৈছিলে, প্ৰবঞ্চক ব্যৱসায়ীজন আৰু দিছপুৰ বেংকৰ মেনেজাৰজনৰ ওপৰত গোচৰ তৰা হৈছে বা গোচৰ তৰা হ'ব। এতিয়া তেখেতে কৈছিলে যে এই সম্পৰ্কে বেংক কৰ্তৃপক্ষ একেবাৰে
অজ্ঞাত কৈছিলে। আপোনালোকে সকলোৱে জানে যে সংবাদ মাধ্যমত এই কথা কৈছিলে। তাৰ উত্তৰত বিজেপি দলৰে এজন বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়াই কৈছিলে যে এনেকুৱা ধৰণৰ বেংক কেলেংকাৰীবিলাকৰ ক্ষেত্ৰত সাধাৰণতে এজন স্কেপগট বা বলিৰ পথা তৈয়াৰ কৰা হয়, হয় বেংক মেনেজাৰজনক বা ব্যৱসায়ীজনক, আৰু ইয়াৰ আঁৰত থকা প্ৰকৃত মানুহবিলাক সদায় লুকাই থাকি যায়, আসল কেলেংকাৰীটো ধৰা নপৰে। আৰু একজেক্টলি মৃণাল শইকীয়া ডাঙৰীয়াৰ বক্তব্যই 100% সঁচা বুলি এতিয়া আমাৰ ডকুমেণ্টত প্ৰকাশ পাইছে। কাৰণ আমি দেখিছো যে নৰ্থ ইষ্ট প্লেণ্টেশ্যন এণ্ড কমাৰ্চিয়েল প্ৰাইভেট লিমিটেডৰ 3 April 2023 তাৰিখৰ যিখন চিঠি, যিখন চিঠিত মেনেজিং ডাইৰেক্টৰ আসাম কোঅপাৰেটিভ এপেক্স বেংক লিমিটেডলৈ লিখিছে, মেনেজিং ডাইৰেক্টৰজনৰ নাম ডি শইকীয়া, ডম্বৰু শইকীয়া, ডম্বৰু শইকীয়ালৈ যিখন চিঠিত লিখিছে যে আমাক DBP উপায়েৰে 19 কোটি না 15 কোটি টকা আমাক দিব লাগে, তাৰ পৰৱৰ্তী সময়ত এইটো দিছে 20 কোটি 30 লাখ টকা, আৰু চেক নাম্বাৰবিলাকো ইয়াৰ পৰৱৰ্তী সময়ত লিখা আছে। তাৰমানে MD জন, মেনেজিং ডাইৰেক্টৰজন এই ঘটনাটোৰ লগত পোনে পোনে জড়িত, MD জন এই ঘটনাটোৰ লগত পোনে পোনে জড়িত, এইটো স্পষ্ট হৈ গ'ল। 1 নম্বৰ, কাৰণ আমি এই ডকুমেণ্ট একেবাৰে চ'ৰ্চৰ পৰা, প্ৰাইমেৰী চ'ৰ্চৰ পৰা পাইছোঁ, যিটো চ'ৰ্চত এই ঘটনা সংঘটিত হৈছে সেই প্ৰাইমেৰী চ'ৰ্চৰ পৰা আমি এই ডকুমেণ্ট পাইছোঁ। আৰু সেই ডকুমেণ্ট পোৱাৰ মোৰ সম্পূৰ্ণৰূপে ৰেকৰ্ড আছে। গতিকে এই ঘটনাটোৱে প্ৰমাণ কৰে যে এই বেংক কেলেংকাৰীটোত এজন দিশপুৰ বেংকৰ ব্ৰাঞ্চ মেনেজাৰ কেৱল জড়িত থকা নাই, এই বেংক কেলেংকাৰীটোত উদ্ধাৰ্তম কৰ্তৃপক্ষ ইয়াত জড়িত হৈ আছে। 1 নম্বৰ, প্ৰথমতে আমি প্ৰমাণ পাই গলো যে MD জিজন, সেই MD জন এই গোটেই কেলেংকাৰীটোত জড়িত থকা বুলি, অৰ্থাৎ তেওঁৰ অনুমোদনৰ ভিত্তিত কি বুলি লিখি দিছে কমনে, তেওঁ লিখি দিছে BM বেংক মেনেজাৰ দিশপুৰ ব্ৰাঞ্চ, এনেকে লিখি দিছে, প্লিজ ডু দা নিডফুল, ডি শইকীয়া 3/4/2023, প্লিজ ডু দা নিডফুল, ডাইৰেক্টলি কামটো কৰিবৰ কাৰণে নিৰ্দেশ দিছে যে পইচাটো তেওঁক দি দিয়া, পইচাটো দিবৰ কাৰণে যি ব্যৱস্থা ল'ব লাগে সেই ব্যৱস্থাখিনি তুমি কৰা। অৰ্থাৎ এই গোটেই বেংক ফ্ৰডাৰীটোত, এই গোটেই বেংক প্ৰবঞ্চনাটোত, এই বেংক লুণ্ঠনটোত বেংক কৰ্তৃপক্ষৰ MD পৰ্যন্ত জড়িত থকাৰ প্ৰমাণ আমাৰ হাতত এতিয়া দলিল আকাৰে আছে, 1 নম্বৰ। তাৰ উপৰিও আমি জনামতে এপেক্স বেংকত গছৰ পাত এখিলাও যদি লৰিব লাগে তেতিয়াহ'লে এপেক্স বেংকৰ অধ্যক্ষজনৰ বিনা অনুমতিত তাত একো পাত এখিলাও লৰিব নোৱাৰে। আমাক এপেক্স বেংকৰ পৰা জনোৱা মতে, এপেক্স বেংকৰ বিভিন্নজন কৰ্মচাৰীয়ে জনোৱা মতে, অধ্যক্ষ বিশ্বজিৎ ফুকনে নকলে পিয়নে বহি থকা যিখন বেঞ্চ, সেই বেঞ্চখনৰ ধূলিও তাত কোনেও মচিব নোৱাৰে সেই বেংকটো। অৰ্থাৎ অধ্যক্ষ বিশ্বজিৎ ফুকনৰ অনুমতি অবিহনে এজন বেংক মেনেজাৰে এনেকৈ RBIয়ে নিৰ্দেশ দিয়া যে এনেকুৱা ধৰণে কেতিয়াও কোনোপধ্যে এনেকুৱা ধৰণৰ কাম কৰিব নোৱাৰিব, DBP উপায়েৰে কেতিয়াও পইচা দিব নোৱাৰিব, সেই নিৰ্দেশ উলংঘা কৰি এজন সাধাৰণ বেংক মেনেজাৰ যিজনে কেৱল কৃষকক বেংক লোন দিব পাৰে কেৱল 50,000 টকা, যিজনে ছেল্ফ হেল্প গ্ৰুপক বেংক লোন দিব পাৰে কেৱল 1 লাখ টকা, আৰু দিশপুৰ আৰু পাণবজাৰ ব্ৰাঞ্চৰ এপেক্স বেংকে সৰ্বোচ্চ কোনোবা ব্যৱসায়িক যদি বা কোনোবা ভাল কাষ্টমাৰক যদি লোন দিব খোজে মেক্সিমাম 10 লাখ টকাৰ লোন দিব পাৰে,
সেই মানুহজনে বিশ কোটি ত্রিশ লাখ টকার লোন দিব পৰাটো কল্পনার বাহিৰত। এতিয়া আমি যে পাই গলো প্রাইমারি সোর্সৰ পৰা পাই গলো যে এই লোনটো স্যাংশন কৰিবৰ কাৰণে এম ডি এ ইয়াতে লিখিতভাৱে দি থৈছে, প্লিজ ডু দ্য নিডফুল বুলি ম্যানেজারলে লিখি দি থৈছে। গতিকে ঘটনাটোত যে এম ডি জড়িত ইয়াৰ প্রাইমারি সোর্সৰ পৰা পোৱা তথ্য এইটো প্ৰমাণ কৰিলে। এতিয়া আন কিছুমান তথ্য আমাক আমি পাইছো, যিবিলাক তথ্য মতে আমি জানিব পৰা মতে এই গোটেই কেলেংকাৰীটোত প্রকৃত পক্ষে জড়িত হৈ আছে গোটেই পইচাটোৰ স্যাংশনৰ ক্ষেত্ৰত প্রকৃত পক্ষে জড়িত হৈ আছে বেংকটোৰ অধ্যক্ষজন নিজে। আমি জনা মতে আমাক জনোৱা হৈছে যে এম ডিক ফোনযোগে নির্দেশ দিয়া হৈছে বা মৌখিকভাবে নির্দেশ দিয়া হৈছে যে এই এই ডিবিপি উপায়ে এই পয়সাটো দিব লাগে, এবুলি আমাক জনোৱা হৈছে। আমি প্রাইমারি সোর্সৰ পৰা এইখিনি খবর ইতিমধ্যে লাভ কৰিছো। গতিকে কথাখিনি হয় নে নহয়, যে অধ্যক্ষজনেই এই গোটেই কেলেংকাৰীটোত জড়িত আছে নে নাই, এই কথাটো প্রমাণ কৰিবৰ কাৰণে এম ডি এ কেতিয়াও তদন্ত কৰিব নোৱাৰে। এই কথাটো তদন্ত কৰিবৰ কাৰণে একমাত্র সঠিক তদন্তকারী গ্রুপটোৱে হল সি বি আই। সি বি আই কে কেৱল এই ঘটনাটোৰ প্ৰকৃত তথ্যখিনি আহৰণ কৰাটো সম্ভৱপৰ হয়। যদিহে আমি আকৌ কৈছো, আগতে আমি কৈ দিয়া নাই যে বিশ্বজিৎ ফুকনেই গোটেই ঘটনাটোত জড়িত, আমি খবৰ পাইছো আৰু আমাৰ হাতত তথ্য আহি পৰিছে। যদিহে জড়িত নাই তেতিয়াহলে বিশ্বজিৎ ফুকন অধ্যক্ষ ডাঙৰীয়া আমি প্ৰত্যাহ্বান জনাইছো যে তেখেতে সাহস কৰক, তেখেতেতো বহুত ডাঙৰ ডাঙৰ কথা কোৱা আমি লিখো, বিৰাট অহংকাৰত তেখেতে কথা কয়, বিৰাট সততাৰ বাণী তেখেতে বিলায়, বিৰাট ডাঙৰ ডাঙৰ কথা কয়, তেখেতক আমি প্ৰত্যাহ্বান জনাইছো। একে এজন বিধায়ক হিচাপে আমি প্ৰত্যাহ্বান জনাইছো যে এই গোটেই কেলেংকাৰীটোৰ তদন্ত চি বি আইৰ হাতলৈ হস্তান্তৰ কৰিবলৈ তেখেতে সাহস কৰক। যদি চি বি আইৰ হাতলৈ গোটেই গোচৰটো তেওঁলোকে নিদিয়ে তেতিয়াহ'লে জানিবলৈ বাকী নাথাকিব যে কেলেংকাৰীৰ পৰা বাচিবৰ কাৰণে এই কামটো বিজেপিৰ নেতাজনে এই কামটো কৰিলে। আজি অসম পুলিচক গোচৰ দিয়া বুলি ইতিমধ্যে মই খবৰ পাওঁ, খবৰ পাইছো যে এই সম্পৰ্কে এফ আই আৰ ইতিমধ্যে দিয়া হৈছে। এতিয়া অসম পুলিচ, আপোনালোকে সকলোৱে জানে যে অসম পুলিচে বিজেপি দলৰ এজন বিধায়কক তদন্তৰ আওতালৈ আনিবনে, তাকো হিমন্ত বিশ্ব শৰ্মাৰ নলে গলে লগা এজন বিধায়ক, হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ এজন বিধায়ক, যিটো বেংকত ইয়াৰ আগতে অধ্যক্ষ আছিলে হিমন্ত বিশ্ব শৰ্মা নিজে, হিমন্ত বিশ্ব শৰ্মাই আসনখন এৰি বিশ্বজিৎ ফুকনক এতিয়া সেই আসনখন দিছে, আৰু নিজে সেই বেংকটোত হিমন্ত বিশ্ব শৰ্মা নিজে ডাইৰেক্টৰ হিচাপে এতিয়াও আছে। গতিকে তেনেকুৱা ঘনিষ্ঠ এজন বিধায়কক নিশ্চয় অসম পুলিচে কেতিয়াও জেৰা নকৰিব বা অসম পুলিচে কেতিয়াও তদন্তৰ আওতালৈ আনি গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা নকৰিব। সেইকাৰণে যদি সাহস আছে, বিশ্বজিৎ ফুকনে বৰ্মতা দেখাই থকা আমি দেখিবলৈ পাওঁ, বহুত ডাঙৰ ডাঙৰ কথা কয়, বৰ্মতা দেখুৱায়, বহুত সততাৰ বাণী দিয়ে, বহুত ডাঙৰ কথা কৈ দিওঁতে এনেকুৱা কথা কৈ দিব যে আপুনি ভয় খাই যাব। সেই বিশ্বজিৎ ফুকনক আমি প্ৰত্যাহ্বান জনাইছো যে তেখেতৰ লগত যদি সঁচাকৈ দুখ নাই, এই কেলেংকাৰীটো যদি তেখেতৰ মতে হোৱা নাই, এই কেলেংকাৰীত যদি তেখেত জড়িত থকা নাই, বাকীবিলাক কথা নকয়, আৰু বহুত তথ্য আমাৰ হাতত আছে, বাকীখিনি আমি পিছলৈ ধৰিছোঁ, যদি তেখেত জড়িত নাই তেতিয়াহ'লে চি বি আই তদন্ত দিবলৈ সাহস কৰে, নহ'লে অসম পুলিচে কি কৰিব জানেনে, বেংকৰ মেনেজাৰজনক ধৰি নিব আৰু এই ব্যৱসায়ীজনক ধৰি নিব, ভালকৈ দুপিতনমান দিব আৰু ক'ব যে কোনো পধ্যে ইয়াৰ পিছৰ কথাখিনি নকৰিব। অসম পুলিচৰ হাতত যদি এই তদন্ত দিয়ে বা মুখ্যমন্ত্ৰী ভিজিলেন্স যদি দিয়ে তেতিয়াহ'লেতো আৰু আপুনি ক'বই নালাগে,
অসম পুলিশৰ হাতত যদি তদন্ত কৰিবলৈ দিয়ে তেতিয়াহ'লে কোনো পধ্যে এই কামটোৰ প্ৰকৃত সত্য তেতিয়াও কেতিয়াও নোলায়। গতিকে এই মুহূৰ্তত মই ৰাইজৰ দলৰ সভাপতি হিচাপে এজন বিধায়ক হিচাপে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতৰ এইটো দায়িত্ব, কাৰণ সেইটো বেংকৰ ডাইৰেক্টৰ তেখেত নিজে, আৰু লগতে এই বেংকটোৰ অধ্যক্ষ বিশ্বজিৎ ফুকন ডাঙৰীয়া যথেষ্ট বৰ্মতা দেখুৱাই থাকে। তেখেতক প্ৰত্যাহ্বান জনাই কৈছো যে যদি সৎসাহস আছে আপুনি এই বেংক কেলেংকাৰীৰ তদন্ত চি বি আইৰ হাতত প্ৰদান কৰিবৰ কাৰণে ব্যৱস্থা কৰক। ধন্যবাদ। আপোনালোকৰ হাতত মই সকলো সংবাদ কৰ্মীৰ হাতত এটা এটাকৈ গোটেই ডকুমেণ্টখিনি তুলি দিব খোজো। এইটো হ'ল এম ডিজনে, এইটো হ'ল এম ডিজনে সিগনেচাৰ কৰি প্লিজ ডু দ্য নিডফুল বুলি চহী কৰি 3/4/2023 তাৰিখে দিয়া ডকুমেণ্ট, এইটো আপোনালোকৰ হাতত দিছোঁ, আপোনালোকে লৈ ল'ব পাৰে। তাৰপাছত বেংকে এই গোটেই ঘটনাটো যে নেজানে বুলি কৈ আছে নহয়, এই গোটেই ঘটনাটোৰ লগত বেংকৰ লগত কি কি কৰেছপণ্ডেঞ্চ হৈছে এখন এখনকৈ মই দেখুৱাই দিব পাৰোঁ। বেংকে 5/10/2023 তাৰিখৰ দিনা আউটষ্টেণ্ডিং বেলেঞ্চ অফ ডি বি পি এই বুলি ৰাজেশ বাজাজলৈ দিয়া চিঠি, তাৰপিছত ৰাজেশ বাজাজে নিজে এখন এনেকুৱা এফিডেভিট কৰি কেই তাৰিখৰ ভিতৰত পইচাটো ঘূৰাই দিম এই বুলি দিয়া এখন কোৰ্টৰ এফিডেভিট, এখন কোৰ্টৰ এফিডেভিট, আৰু তাৰপাছত ডিচেম্বৰ মাহতে পইচাটো ঘূৰাই দিম, মই পইচা বিল পাবলৈ বাকী আছে বুলি আকৌ ৰাজেশ বাজাজে দিয়া আন এখন চিঠি। এই গোটেই ডকুমেণ্টবিলাকে আপোনালোকে এবাৰ এবাৰ পঢ়ি চালে দেখিবলৈ পাব যে এই ডকুমেণ্টবিলাকত স্পষ্টকৈ লিখা আছে যে আচলতে এই গোটেই ঘটনাটোত, গোটেই কথাবিলাকত বেংক কৰ্তৃপক্ষ সমূহীয়াভাৱে জড়িত, বেংক কৰ্তৃপক্ষ সমূহীয়াভাৱে অৱগত, আৰু বেংক কৰ্তৃপক্ষই আমি ক'তো ইয়াতে ক'তো ডকুমেণ্ট এতিয়ালৈকে পোৱা নাই, যদি আছে তেখেতসকলে দি দিব লাগে। বেংক কৰ্তৃপক্ষই কেতিয়াও যে তুমি ফ্ৰড কৰিহে এই পইচা নিলা এই বুলি কেতিয়াও কোৱা নাই, বৰং পইচাখিনি তোমালোক আমি দিছিলোঁ, তুমি পইচাখিনি ইমান তাৰিখৰ ভিতৰত ঘূৰাই দিয়া বুলিকে বেংক কৰ্তৃপক্ষই দিয়া চিঠিবিলাক আমাৰ হাতত আছে। ইয়াততো ক'তো ফ্ৰড কৰি দিয়া বুলি দিয়া নাই, অথচ বিশ্বজিৎ ফুকনে কৈছিলে যে প্ৰবঞ্চক এজন আৰু বেংক মেনেজাৰজনে লগ লাগি কেৱল এই কাম কৰিছে, কিন্তু গোটেই বেংকৰ পৰাতো কৰেছপণ্ডেণ্ট চিঠি পত্ৰৰ আদান প্ৰদান হৈ আছে যে তোমাক আমি ইমান তাৰিখে ইমান চেকত ইমান পইচা দিছিলোঁ, তুমি ইমান তাৰিখে ঘূৰাই দিম বুলি কৈছিলা, কিন্তু সেই ঘূৰাই দিয়া পইচাটো আমি পোৱা নাই। তুমি ঘূৰাই দিবৰ কাৰণে তুমি এই পইচাখিনি লওঁতে যিখন চেক জমা দিছিলা সেই চেকখনতচোন অকল 80,000 টকাহে আছে, তাৰপিছত ক'তো পোৱা নাই যে তুমি ফ্ৰড কৰি আমাৰ পইচা লৈ গ'লা। ইমানবিলাক কথা ইয়াৰ পাছত বিশ্বজিৎ ফুকনে এতিয়া কৈ আছে যে আমি গম নাপাওঁ। হে, গোটেই বেংকৰ জেনেৰেল মেনেজাৰ, বেংকৰ এম ডি, গোটেইবিলাকে চিঠি পত্ৰৰ আদান প্ৰদান কৰি আছে, বিশ্বজিৎ ফুকনত এনেকুৱা এজন অধ্যক্ষ যে তেওঁ কথাটো গম নাপায়। হয় বিশ্বজিৎ ফুকন বৰ নিমাখিত প্ৰাণী দেই, একেবাৰে নিমাখিত প্ৰাণী, মানে হে যি নিমাখিত প্ৰাণীয়ে বেংকটোত কি কৈ আছে একোকে গম নাপায়। গতিকে এই গোটেই কেলেংকাৰীটো কেনেকৈ বেংক কৰ্তৃপক্ষ সম্পূৰ্ণৰূপে জগৰীয়া এই কথাটো একদম স্পষ্টকৈ, একদম দিনৰ পোহৰৰ দৰে সত্য হৈ জিলিকি আছে, আৰু সম্পূৰ্ণ ডকুমেণ্ট আজি আপোনালোকৰ হাতত আমি প্ৰদান কৰিছোঁ। ধন্যবাদ। বিশ্বজিৎ ফুকন আৰু যিজন মেনেজাৰ আছে, অধ্যক্ষ, যিজন ব্যৱসায়ী আছিলে, ব্যৱসায়ীজনৰ লগত ঘনিষ্ঠ আছিলে নেকি, তাৰ বাবে এনেধৰণৰ কাম কৰিছে কোনো ধৰণৰ? মোৰ হাতত মানে বিশ্বজিৎ ফুকন আৰু এই যিজন ব্যৱসায়ী, এই ব্যৱসায়ী দুজনৰ, ব্যৱসায়ীজন আৰু বিশ্বজিৎ ফুকনৰ সম্পৰ্ক সম্পৰ্কীয় যথেষ্ট তথ্য পাতি আছে। মই আজি সংবাদ মাধ্যমত এইবিলাক ৰাজহুৱা কৰিব খোজা নাই, মোৰ লগত সেই তথ্য পাতিবিলাক আছে। লাহে লাহে যদি সঁচাকৈ তদন্ত হয়, তদন্তত এইবিলাক দিবলৈ পালে ভাল পাম, তদন্তত এইবিলাক বস্তু দিবলৈ পালে ভাল পাম, কাৰণ আগতীয়াকৈ গোটেইখিনি কথা কৈ দিলে কি হ'ব, লাভ একো নাই। এনেকুৱাকৈ এতিয়া পুলিচৰ তদন্ত দিব, পুলিচেতো অকল ধৰক আপোনাৰ মেনেজাৰজনক ধৰি দিব, মেনেজাৰজনৰ 14 পুৰুষৰ গোটেই সম্পত্তি বিক্ৰী কৰিলেওতো চাগে 20 কোটি টকা নোলাব, হয়নে নহয় কওক? হে, গতিকে তেনেকুৱা মেনেজাৰজনক, সৰু মেনেজাৰজনক ধৰি দিব, অথচ মেনেজাৰজনক তেওঁলোকে আকৌ লোনটো দিবলৈ কৈছিলে, লোন নহয় আকৌ দেই, এইটো একেবাৰে ডাইৰেক্ট চুৰি আৰু, এইটো লোন নহয় আকৌ দেই, লোন বুলি নধৰিব, ঋণ নহয়, হা,
এইটো এনে লোকৰ বেংকৰ চেক এখন দিলে মোৰ বেংকৰ পৰা 20 কোটি টকা উলিয়াই ল'ব হা এই পদ্ধতিটো আগতে লৈছিলে সেইটো পদ্ধতি 2015 চনৰ পৰা ৰিজাৰ্ভ বেংকে বন্ধ কৰি দিলে এইটো একদম ডাইৰেক্ট ডকাইতিয়া চুৰি হা প্ৰবঞ্চনা এই গোটেই কাণ্ডটোত যে গোটেই বেংক কৰ্তৃপক্ষ জড়িত আছে এই কথাটো একদম ডাইৰেক্টকে প্ৰমাণ আমাৰ হাতত আছে আৰু সেই প্ৰমাণখিনি আপোনালোকক দিলোঁ আর বিশ্বজিৎ ফুকন আর ব্যবসায়ীজনের কি সম্পর্ক আছে এইবিল যদি কেতিয়াবা প্রমাণ করবেন লাহে লাহে আপনার সম্মুখ জানাব ধন্যবাদ।